সকলকে ধন্যবাদ জানাইছো নখঙিয়া গাঁৱৰ সকলো ৰাইজ আৰু সকলোৱে মিলিতভাৱে কিবা এটা কৰিছে ভাল কাম এটা মোৰ নামত ৰাস্তা এটা কৰিছে ঠিক আছে খালি অকল ৰাস্তা কৰিলেই নহয় মই এটা কথা ক'ম যে গোটেই অঞ্চলটো উন্নতি হওক মানুহবিলাক ওলাই আহক ল'ৰা ছোৱালীবিলাকে ভালকৈ পঢ়ক ডাঙৰ মানুহ হওক সেইটোৱে কামনা কৰোঁ আৰু মোৰ মৰম মোৰ শুভকামনা সদায় থাকিব লাগে নাই এইটো ভাল কথা এইটো আৰু কিবা যদি দৰকাৰ হয় মই হেল্প কৰিম মই থাকিম সদায় যিহেতু মই জড়িত হৈছোঁ আপোনালোকৰ লগত তো সদায় থাকিম আৰু এই অঞ্চলটোৰ উন্নতিৰ কাৰণে গ্ৰাম্য পৰ্যটন উন্নতিৰ কাৰণে কিবা যদি দৰকাৰ হয় মই সদায় হেল্প কৰিম মই সদায় থাকিম সেইটো মোৰ ফালৰ পৰা মই মোৰ প্ৰমিছ কৰিছোঁ সকলকে ধন্যবাদ জানাইছো নখঙীয়া গাঁৱৰ সকলো ৰাইজ আৰু সকলোৱে মিলিতভাৱে কিবা এটা কৰিছে ভাল কাম এটা মোৰ নামত ৰাস্তা এটা কৰিছে ঠিক আছে খালি অকল ৰাস্তা কৰিলেই নহয় মই এটা কথা ক'ম যে গোটেই অঞ্চলটো উন্নতি হওক মানুহবিলাক ওলাই আহক ল'ৰা ছোৱালীবিলাকে ভালকৈ পঢ়ক ডাঙৰ মানুহ হওক সেইটোৱে কামনা কৰোঁ আৰু মোৰ মৰম মোৰ শুভকামনা সদায় থাকিব লাগে নাই এইটো ভাল কথা এইটো আৰু কিবা যদি দৰকাৰ হয় মই হেল্প কৰিম মই থাকিম সদায় যিহেতু মই জড়িত হৈছোঁ আপোনালোকৰ লগত তো সদায় থাকিম আৰু এই অঞ্চলটোৰ উন্নতিৰ কাৰণে গ্ৰাম্য পৰ্যটন উন্নতিৰ কাৰণে কিবা যদি দৰকাৰ হয় মই সদায় হেল্প কৰিম মই সদায় থাকিম সেইটো মোৰ ফালৰ পৰা মই মোৰ প্ৰমিছ কৰিছোঁ Thank you.